আজি মই তোমালোকক এই ভিডিঅ'টোত টেন্সৰ বিষয়ে ক'ম খুব বেছিক কথাখিনি ক'ম ইয়াতে ইয়াতে চোৱা মই লিখিছোঁ টেন্স ভাৰ্ব ফৰ্ম দেট শ্ব'জ দ্য টাইম অফ একচন অসমীয়াত যদি আমি কওঁ ক্ৰীড়াৰ সময়কে কাল বোলে হয় টাইম অফ একশ্যন একশ্যন মানে হৈছে ক্ৰীড়া কিবা এটা কাম হয় যেতিয়া কিবা এটা কাম কৰা হয় কোনোবা এটা সময়ত কৰা হ'ব ৰাইট সেই সময়টো কোনটো সময় সেইটোক দেখুৱাই দিয়ে ভাৰ্বৰ ভাৰ্বে দেখুৱাই দিয়ে সেইটো ভাৰ্ব ফৰ্ম হয় গতিকে চিম্প্লি ক'বলৈ গ'লে টেন্সক আমি কি বুলি ক'ব পাৰোঁ যে ভ ফ্ৰম দেট শ্ব'জ এ টাইম অফ একচন ৰাইট এতিয়া টেন্স প্ৰধানকৈ তিনি প্ৰকাৰৰ থ্ৰী টাইপছ সদায় মনত ৰাখিবা থ্ৰী টাইপছ কি কি যে প্ৰেজেণ্ট পাষ্ট ফিউচাৰ হয় ইটছ অব ডেম ইজ ফাৰ্ডাৰ চাব ডিভাইডেড ইন টু ফ'ৰ কেটেগৰীজ ইহঁতক আকৌ চাব ডিভাই ডিভাইডেড কৰা হৈছে আকৌ ভাগ কৰা হৈছে চাৰিটা বেলেগ বেলেগ কেটেগৰীত হয় সেই কেটেগৰীকেইটা হৈছে চিম্পল আৰু ইনডেফিনিট কণ্টিনিউছ পাৰফেক্ট পাৰফেক্ট কণ্টিনিউছ মই শ্বৰ্টত লিখিছোঁ কণ্টিনিয়াছ ইউ অ' এন টি আই এন ইউ অ' ইউ এছ এতিয়া চোৱা আমি ট'টেল কিমান পাম ট'টেল টুৱেলভ পাম কেনেকৈ চোৱা চিম্পল প্ৰেজেণ্ট হ'ব হয়নে তাৰপিছত চোৱা চিম্পল পাষ্ট হ'ব চিম্পল ফিউচাৰ হ'ব এনেকৈ বা কিছুমানে ইনডেফিনিট বুলিও লিখে গতিকে প্ৰেজেণ্ট ইনডেফিনিট লিখে পাষ্ট ইনডেফিনিট লিখে ফিউচাৰ ইনডেফিনিট লিখে ইয়াত তিনিওটা লিখিছোঁ মই চিম্পুল প্ৰেজেণ্ট চিম্পুল পাষ্ট চিম্পুল ফিউচাৰ হয় এই তিনিটা টেন্স পালোঁ আমি এইটোৰ জৰিয়তে তাৰপিছত চোৱা কণ্টিনিউছৰ ক্ষেত্ৰতো আমি এনেকৈ লিখিব পাৰোঁ যে প্ৰেজেণ্ট কণ্টিনিউৱাছ পাষ্ট কণ্টিনিউৱাছ ফিউচাৰ কণ্টিনিউৱাছ হয় ইয়াতে মই লিখিছোঁ গতিকে ট'টেল আমি এনেকৈ চাব গ'লে কিমান পাম টুৱেলভ ডিফাৰেণ্ট টেঞ্চেছ আমি পাম কাৰণ এই তিনিটা হৈছে মেইন ইহঁতক আকৌ চাৰি ভাগত ভাগ কৰিছে ইয়াত ইয়াক চাৰিটা ভাগত এইকেইটা নামেৰে সংযোগ কৰি ইয়াকো চাৰিটা ভাগত ইয়াকো চাৰিটা ভাগত হয় ফ'ৰ প্লাছ ফ'ৰ প্লাছ ফ'ৰ ট'টেল আমি টুৱেল্ভ পাম ৰাইট গতিকে তোমালোকে নিশ্চয় বুজি পালা এইখিনি কথা যে এইখিনি জাষ্ট টেনছৰ ডিভিজনখিনিৰ কথা কৈছোঁ মই ইয়াতে হয়